নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে সাবুদানাৰ এটা বহুতেই ধুনীয়া মিঠাই ৰেচিপি লৈ আহিছোঁ। হোটেলত থকা দামী মিঠাইৰ দৰে এই মিঠাইটো হয় এবাৰ ঘৰত ট্ৰাই কৰি চাব পাৰিব। একেবাৰে সহজভাৱে বনাব পাৰি। সাবুদানাৰ এই মিঠাইটো বনাবৰ কাৰণে মই এটা কেৰাহীত অকণমান পানী এড কৰি লৈছোঁ যাতে গাখীৰটো তলত লাগি নধৰে। তাৰ কাৰণে আজি এই মিঠাইটো বনাবৰ কাৰণে মই 3 পোৱা গাখীৰ ব্যৱহাৰ কৰিছোঁ। গাখীৰৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপ অনুসৰি দিব পাৰে। মই আজি গৰুৰ গাখীৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে গৰুৰ গাখীৰৰ জেগাত পেকেটৰ গাখীৰো ব্যৱহাৰ কৰিব পাৰে। গাখীৰখিনি এড কৰি পেলাই আমি এইখিনি লৰাই থাকিব লাগিব। একদম গাখীৰৰ পৰিমাণটো যেতিয়ালৈকে কমি নাযায় সিমান দেৰিলৈকে আমি এইখিনি গাখীৰখিনি লৰাই থাকিব লাগিব। লো ফ্লেমত মই গাখীৰখিনি 15 মিনিটমানৰ কাৰণে সিজাই ল'লোঁ আৰু গাখীৰখিনি 15 মিনিটৰ কাৰণে যেতিয়া সিজাইছিলোঁ নহয় মই মাজে মাজে লৰাই আছিলোঁ। কিনাৰত যেতিয়া গাখীৰৰ সৰখিনি লাগি গৈছিলে নহয় সেই সৰখিনি মাজলৈ দি দিছিলোঁ যাতে সৰটো দি পেলাই গাখীৰখিনি সোনকালে ডাঠ হৈ যায় তাৰ কাৰণে। আৰু যেতিয়া গাখীৰৰ পৰিমাণটো একেবাৰে কমি গ'ল 15 মিনিটৰ পিছত মই ইয়াত এড কৰি দিছোঁ 2 চামুচ পাউডাৰ গাখীৰ। পাউডাৰ গাখীৰটো আপোনালোকে স্কিপো কৰিব পাৰে কিন্তু দিলে ভাল লাগে আৰু পাউডাৰ গাখীৰৰ জেগাত আপোনালোকে ড্ৰাই ফ্ৰুটছৰ পাউডাৰ কৰিও দিব পাৰে, তেতিয়াও বিৰাটেই ভাল লাগে। পাউডাৰ গাখীৰ এড কৰাৰ পিছত 5 মিনিটমানৰ কাৰণে মই এইখিনিও সিজিবলৈ দিম আৰু যেতিয়া পাউডাৰ গাখীৰটো এড কৰিম নহয় একদম ভালদৰে মিলাই ল'ম আৰু লৰাই থাকিব লাগে মাজে মাজে, নহ'লে কি কেতিয়াবা পাউডাৰ গাখীৰটো তলত লাগি ধৰে আৰু যেতিয়া লাগি ধৰে নহয় তেতিয়া ইয়াৰ টেষ্টটো একেবাৰে বেয়া হৈ যায়। তাৰ কাৰণে পাউডাৰ গাখীৰটো তলত লাগিবলৈ দিব নালাগে, মাজে মাজে লৰাই থাকিব লাগে। আৰু যদি মাজে মাজেও নলৰাই নহয় একেৰাহেও লৰাই থাকিলেও কোনো কথা নাই, লৰাই থাকিলে বেছিয়ে ভাল হয়। আৰু 5 মিনিটমানৰ পিছত ইয়াত মই চেনি এড কৰি দিছোঁ। চেনিৰ সোৱাদটো আপোনালোকে নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে। মই 4 চামুচ জলপান খোৱা চামুচেৰে 4 চামুচ চেনি এড কৰি দিছোঁ। চেনি এড কৰি পেলাই মই এইখিনি ভালদৰে মিলাই ল'ম 2-3 মিনিটমানৰ কাৰণে। আৰু ইয়াত 2-3 মিনিটমানৰ পিছত দেখিছেনে একদম গাখীৰৰ কালাৰটোও সলনি হৈ গ'ল আৰু গাখীৰখিনিও পূৰা ডাঠ হৈ গ'ল। এতিয়া আমি এইখিনি নমাই পেলাই থৈ দিম আৰু ঠাণ্ডা হ'বলৈ দিম। আজিৰ এই মিঠাইটো যিহেতু মই সাবুদানা দি বনাম তাৰ কাৰণে মই সাবুদানা 1 কাপ লৈ লৈছোঁ। সাবুদানাখিনিও মই এতিয়া একদম লো ফ্লেমতে 5 মিনিটমানৰ কাৰণে ফ্ৰাই কৰি ল'ম আৰু এই সাবুদানাটো আমি পিচিব লাগিব, তাৰ কাৰণে ফ্ৰাই কৰাটো বহুতেই জৰুৰী। আৰু সাবুদানাৰ মিঠাইটোৰ সোৱাদ বঢ়াবৰ কাৰণে মই ইয়াত এটা নাৰিকলৰ আধাখিনি নাৰিকল লৈ লৈছোঁ, এফাল নাৰিকল লৈ পেলাই এনেকৈ স্লাইচত কাটি লৈছোঁ। কাটি পেলাই সেইখিনিও মই এড কৰি দিছোঁ। গোটেইখিনি মই ইয়াৰ কালাৰটো অকণমান সলনি হোৱালৈকে ফ্ৰাই কৰি ল'ম। লো ফ্লেমতে ফ্ৰাই কৰিব লাগিব। 3-4 মিনিটত এই সাবুদানাখিনি ফ্ৰাই হৈ যায় আৰু লগতে নাৰিকলৰ পৰা এটা ধুনীয়া গোন্ধ ওলাই যায়। তেতিয়া গম পাই যাব যে আমাৰ সাবুদানাখিনি ফ্ৰাই হৈ গ'ল। আৰু হাতত লৈ পেলাই যেতিয়া ভাঙি পেলাই চাব নহয় সাবুদানাটো একদম গুৰি হৈ গ'লে জানিব যে সাবুদানাটো একদম ভালদৰে ফ্ৰাই হৈ গ'ল। চৰি মই সাবুদানা বুলি কৈ আছোঁ, আপোনালোকৰ ফালে কি বুলি কয় মই নাজানো, সেইকাৰণে মই সাবুদানা বুলিয়ে কৈছোঁ, আমাৰ ফালে সাবুদানা বুলিয়ে কয়। এতিয়া মই এইখিনি একদম ভালদৰে পিচি ল'ম। পিচিবৰ কাৰণে মই এতিয়া প্ৰথমতে জাৰটোত নাৰিকলখিনি এড কৰি লৈছোঁ। নাৰিকলখিনি অলপ পিচি ল'ম, তাৰপিছত মই সাবুদানাখিনিও এড কৰি দিম। আপোনালোকে সাবুদানা আৰু নাৰিকলখিনি একেলগেও পিচি ল'ব পাৰে, কিন্তু সাবুদানা আৰু নাৰিকল একেলগে পিছাটো অকণমান মুস্কিল হৈ যায়, সেইকাৰণে সাবুদানাখিনি মই প্ৰথমতে এড কৰা নাই, নাৰিকলখিনি পিচি লৈছোঁ। তাৰপিছত মই সাবুদানাখিনি এড কৰি দিছোঁ। এই সাবুদানাখিনি যিমান পাৰে সিমান মিহিকৈ পিচিব লাগে, কিন্তু সাবুদানা কেতিয়াও একদম পূৰা মিহিন হৈ নাযায়, ইয়াত যোনটো নিমখৰ নিচিনা টেক্সচাৰ হয় নহয় সেইটোৱে হৈ যায়। কিন্তু চেষ্টা কৰিব যিমান পাৰে সিমান মিহিকৈ পিচিব লাগে আৰু মিহি হ'লে বেছি ভাল লাগে। ময়ো জানোৱেই মোৰো সাবুদানাখিনি বহুত বেছি মিহি হোৱা নাই, নিমখৰ নিচিনাই হৈছে, সেই তেনেকুৱাতে মই উলিয়াই ল'লোঁ। আৰু আনফালে মই এটা কেৰাহীত 2 চামুচ ঘিউ গৰম কৰি লৈছোঁ। ঘিউ জেগাত আপোনালোকে ৰিফাইন অইলো ব্যৱহাৰ কৰিব পাৰে, কিন্তু ঘিউ দি বেছিয়ে ভাল লাগে। আৰু মই যিহেতু এইটো ব্ৰতত খোৱাৰ কাৰণে বনাইছোঁ সেইকাৰণে মই ঘিউৱেই ব্যৱহাৰ কৰিছোঁ। এতিয়া মই এইখিনি একদম ঘিউত ভালদৰে মিলাই পেলাই অকণমান দেৰি কাৰণে 3-4 মিনিটমানৰ কাৰণে আকৌ ভাজি ল'ম। ঘিউত সাবুদানাৰ পাউডাৰটো ভাজাটো বহুতেই জৰুৰী, নহ'লে কি হয় কেতিয়াবা এইখিনি একদম চিপচিপা যোনটো একে তলত লাগি ধৰা নিচিনা শুকান নহয় মিঠাইটো, তাৰ কাৰণে ঘিউত ভাজিয়ে ল'ব লাগে। প্ৰথমবাৰ ভাজোঁতে নাৰিকলখিনি ভিতৰলৈ সোমোৱা নাছিলে, পিছত যেতিয়া আমি নাৰিকলখিনিও গুড়ি কৰি লৈছোঁ তেতিয়া ভালদৰে সোমাই যায় আৰু ধুনীয়াকৈ ভাজা হৈ যায়। ভাজা হোৱাৰ পিছত বহুত বেছিও ভাজিব নালাগে, লো ফ্লেমতে 3-4 মিনিটমান ভাজিব লাগে। আৰু যেতিয়া একদম কালাৰটো সলনি হৈ যায় দেখিলে গম পায়ে যায়। আৰু মই সাবুদানাখিনি লো ফ্লেমত 3 মিনিট ভাজাৰ পিছত মই ইয়াত যোনখিনি গাখীৰ বনাই পেলাই থৈছিলোঁ নহয়, গাখীৰ আৰু মিল্ক পাউডাৰ এড কৰি পেলাই যোনটো বনাই থৈছিলোঁ সেইটো এড কৰি দিছোঁ। এড কৰি পেলাই মই এইখিনি এতিয়া ভালদৰে মিলাই ল'ম। মিলাই লৈ পেলাই লো ফ্লেমতে এইখিনি লৰাই থাকিম, একেৰাহে লৰাই থাকিব লাগে। এইটো একদম পূৰা টাইট হৈ নোযোৱালৈকে, যেতিয়ালৈকে টাইট হৈ নাযায় তেতিয়ালৈকে আমি এইটো লৰাই থাকিব লাগিব। বহুত বেছি সময়ো নালাগে, 2-3 মিনিটত এইটো হৈ যায়। আৰু মই ইয়াত অকণমান কালাৰটো ভাল অহাৰ কাৰণে একদম অকণমান ফুড কালাৰ এড কৰি
কৰি দিছোঁ। এইটো আপোনালোকে স্কিপো কৰিব পাৰে, যদি আপোনালোকৰ পচন্দ হয় তেতিয়াহ'লে এড কৰিব পাৰে। এড কৰিলে মানে ফুড কালাৰ এড কৰিলে মানে কালাৰটো দেখিবলৈ ভাল লাগে মিঠাইটো, তাৰ কাৰণে মই এড কৰি দিছোঁ। আৰু ফুড কালাৰ এড কৰাৰ পিছতো মই দেখিছেনে 2 মিনিটমানত এয়া হৈয়ে যায়, পূৰা টাইট হৈ যায়। এইটো একদম বহুত বেছি আটা নিচিনা টাইটো কৰি দিবগৈ নালাগে। যেতিয়া গম পাই যাব নহয় এইটো আমাৰ চেকি নিচিনা জমি যাব, মানে ঠিক তেনেকুৱা সময়তে এইটো উলিয়াই ল'ব লাগে। এখন মই ঘিৰে গ্ৰেছ কৰি থৈছিলোঁ প্লেটখনত। প্লেটৰ জেগাত আপোনালোকে কেক টিনো ব্যৱহাৰ কৰিব পাৰে। মই এতিয়া এইখিনি ট্ৰান্সফাৰ কৰি ল'ম প্লেটখনলৈ, আৰু একদম ধুনীয়াকৈ যেনেকৈ আমি বৰফি জিমাও নহয়, বৰফি নিচিনাকৈ এইটো আমি শ্বেপ দি দিম। মোৰ হাতটো আহি গৈছে কেমেৰাৰ আগত অকণমান, কিন্তু আপোনালোকে ধৰিব পাৰিছেই চাগে। মই কেৰাহীটোৰ পৰা প্লেটত যোনখিনি আমি মিশ্ৰণ বনাইছোঁ নহয়, সেই মিশ্ৰণখিনি মই কেৰাহীটোৰ পৰা প্লেটখনলৈ ট্ৰান্সফাৰ কৰি দিছিলোঁ। কিন্তু এই প্ৰচেছটো অকণ স্পীডত কৰিব লাগে, কাৰণে মোৰ কেমেৰা আগত হাতটো আহি গ'ল, তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ আপোনালোকৰ ওচৰত। আৰু এতিয়া মই একদম ধুনীয়াকৈ এইখিনি চামুচ এখন দি বা বাতি এটা লৈ পেলাই এইখিনি ভালদৰে সমান কৰি দিম ওপৰৰ পৰা। আৰু মই ইয়াৰ ওপৰত অকণমান মানে গ্ৰেট কৰি লোৱা নাৰিকল এড কৰি দিছোঁ। ইয়াৰ টেষ্টটোও ভাল লাগে আৰু দেখিবলৈও ভাল লাগে, তাৰ কাৰণে ইয়াৰ জেগাত আপোনালোকে ড্ৰাই ফ্ৰুটো এড কৰি দিব পাৰে, মিহি মিহিকৈ কাটি নিজৰ মন পচন্দৰ। সাবুদানাৰ বৰফি আপোনালোকৰ কোনে কোনে খাই পাইছে মোক জনাবচোন। আৰু যদি নাই খোৱা এবাৰ এইদৰে ট্ৰাই কৰি চাবচোন। ভিডিঅ'ত দেখুওৱা প্ৰতিটো ষ্টেপ ফ'ল' কৰিলে আপুনি এবাৰতে একদম পাৰফেক্ট ধুনীয়া জোখৰ বৰফি বনাই ল'ব পাৰিব ঘৰতে। এই বৰফিটো বনাবৰ কাৰণে কোনো চাচনিৰো প্ৰয়োজন নাই, ইমান সহজতে বনাব পাৰি নহয়, বহুতেই ধুনীয়া হয়। এবাৰ ট্ৰাই কৰি চাব, বহুতেই বেছি ভাল লাগে এই বৰফিটো খাবলৈ। আৰু এতিয়া মই নাৰিকলখিনি গ্ৰেট কৰা নাৰিকলখিনি এড কৰাৰ পিছত মই এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিম, অকণমান মানে 10 মিনিটমানৰ কাৰণে এনেকৈ থৈ দিম। 10 মিনিটমানৰ পিছত মই এইটো এখন চুৰি দি পেলাই ইয়াৰ শ্বেপটো নিজৰ হিচাপ অনুসৰি পেলাই মানে এইটো কাটি ল'ম, নহ'লে মানে কি পিছত জমি যোৱাৰ পিছত এইটো কাটিব নোৱাৰে। মই এইটো আজি লম্বা লম্বা শ্বেপতে কাটিছোঁ, আপোনালোকে বৰফি শ্বেপতো কাটিব পাৰে বা চেকি শ্বেপতো, যিকোনো হিচাপতে আপোনালোকে কাটিব পাৰে। কিন্তু যেতিয়া কাটে নহয় নাইফখন প্ৰতিবাৰতে মানে লেতেৰা হৈ গ'লে যদি লাগি যায় নহয়, তেতিয়া নাইফখন ক্লিন কৰি ল'ব, হাতে মুচি বা কাপোৰ এখন দি মুচি ল'ব। বহুতেই সহজ বনাবলৈ, এবাৰ ঘৰত ট্ৰাই কৰি চাব। আৰু মোৰ এই চেকিটো কাটি হোৱাৰ পিছত মই এতিয়া এইটো ফ্ৰিজত থৈ দিম, 30 মিনিটমানৰ কাৰণে মই ফ্ৰিজত থৈ দিম। আপোনালোকে ফ্ৰিজত যদি নথয় বাহিৰত থয় তেতিয়াহ'লে 2 ঘণ্টামানৰ কাৰণে থ'ব লাগিব চাগে, কাৰণ মই বাহিৰত থৈ পোৱা নাই। বৰফিটো দেখি লাগিছেনে হোটেলত পোৱা দামী দামী মিঠাইৰ দৰে, কিন্তু আপুনি ঘৰত একেবাৰে সহজতে বনাব পাৰে। আৰু যিমান নহয় বাহিৰতো টেষ্টি হয় নহয়, তাতকৈ বেছি টেষ্টি হয় ঘৰত বনোৱাটো। এবাৰ ট্ৰাই কৰি চাব। আপোনালোকক আজিৰ মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু চাওকচোন এই মিঠাইটো দেখি লাগিছেনে বাৰু, এইটো যে একদম ঘৰত বনোৱা মিঠাইৰ দৰে, কেতিয়াও লগা নাই নহয়নে বাৰু। এবাৰ ঘৰত ট্ৰাই কৰি চাবচোন, বহুতেই বেছি ধুনীয়া হয়। আৰু দেখিবলৈ যিমান ধুনীয়া লাগিছে নহয়, মিঠাইটো খাবলৈ আৰু টেষ্টি হয়। এইটো মই আপোনাক ফ্ৰিজৰ পৰা 15 মিনিটতে উলিয়াই দেখাই দিছিলোঁ, কাৰণ মোৰ অলপ উৎপাত আছিলে, মই এফালে যাব লাগে। আৰু যদি আপোনালোকে এইটো আধা ঘণ্টামানৰ কাৰণে ফ্ৰিজত থয় নহয়, আৰু অকণ টান হৈ যাব, তেতিয়া আৰুৱে বেছি ভাল লাগিব মানে ইয়াৰ শ্বেপটো দেখিবলৈ। এবাৰ এই মিঠাইটো ঘৰত ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে মোক জনাব।